আণ্ডাৰ ক্লাছত আপোনাক সকলোৱে স্বাগতম জনাইছোঁ। আজি আমি পলিটিৰ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত ডিছকাশ্যন কৰিম। মই ষ্টাৰ্ট কৰি আছোঁ 2025 পৰা ষ্টাৰ্ট কৰি আছোঁ, জানুৱাৰীৰ পৰা, ঠিক আছে। আৰু ইয়াত মানে মই মাউণ্ট হৈছোঁ নহয়, গোটেইখিনি 1 year কম্পেয়াৰ কৰি আছোঁ। তো ইয়াত ক'ৰবাত জানুৱাৰী কাৰেণ্ট এফেয়াৰ্ছো থাকিব পাৰে, ডিচেম্বৰ কাৰেণ্ট এফেয়াৰ্ছো থাকিব পাৰে, ঠিক আছে। লগতে নতুন বছৰ 2026ৰ কাৰেণ্ট এফেয়াৰ্ছো এড হৈ যাব ইয়াত, অ'কে, ঠিক আছে। তো আহক আমি পাৰ্ট 1 আজি ষ্টাৰ্ট কৰিছোঁ, অ'কে। প্ৰথম টপিকটো হৈছে আমাৰ কি হয়, লোকপাল অফ ইণ্ডিয়া। তো নিউজত আছিলে এইবছৰৰ 16 জানুৱাৰীটো নিউজত আছিলে, ঠিক আছে। তাৰ ওপৰত বেছ কৰি কৈ আছোঁ। তো কি হয়, লোকপাল অফ ইণ্ডিয়া ফাউণ্ডেশ্যন ডে অবজাৰ্ভ কৰা হৈছিলে 16 জানুৱাৰীত, ঠিক আছে। হয়তো আমাক কুৱেশ্যন আহিব পাৰে যে লোকপাল ডে কেতিয়া চেলিব্ৰেশ্যন কৰা হয়, ঠিক আছে। ফাউণ্ডেশ্যন ডে অফ লোকপাল তো 16 জানুৱাৰী হয়। এতিয়া আছোঁ লোকপাল কি হৈছে, নেশ্যনেল লেভেল এণ্টি কাৰাপশ্যন ইনষ্টিটিউশ্যন, ঠিক আছে। তো এই হয় এটা ষ্টেটুটৰী বডি, প্ৰথম কথা, ঠিক আছে। তো ষ্টেটুটৰীটো আমাক যদি আহে কেনেকৈ ষ্টেটুটৰী বডি নে কনষ্টিটিউশ্যন বডি, তো আমাৰ ষ্টেটুটৰী বডি কোনো কনষ্টিটিউশ্যন ষ্টেটাছ নাই ইয়াত, ঠিক আছে। এষ্টাব্লিছ কৰা হৈছিলে লোকপাল এণ্ড লোকায়ুক্ত এক্ট 2013 পাছ কৰিছিলে, আৰু ক'ব পাৰে মানে ইনটু ফ'ৰ্চ আহিছিলে, কেম ইনটু ফ'ৰ্চ আহিছিলে 2014 পৰা, ঠিক আছে। তো ফাৰ্ষ্ট লোকপাল জাষ্টিছ পিনাকী চন্দ্ৰ ঘোষ এপইণ্টমেণ্ট 2009, 5 বছৰমানৰ পিছত মানে তেওঁক এপইণ্টমেণ্ট কৰা হৈছিল ফাৰ্ষ্ট লোকপাল, ঠিক আছে, পিনাকী চন্দ্ৰ ঘোষ, অ'কে। আৰু এই লোকপাল আৰু লোকায়ুক্ত এক্টৰ ফালৰ পৰা কি হৈছে, লোকায়ুক্ত ষ্টেট লেভেলটো এষ্টাব্লিছমেণ্ট কৰিবতো মেণ্ডেটৰী কৰা হৈছিলে, ঠিক আছে, অ'কে। এষ্টাব্লিছমেণ্ট অফ লোকপাল ইণ্ডিয়া, তো আইডিয়া ফাৰ্ষ্ট লোকপাল আহিছিলে 1963, ঠিক আছে। তাৰপৰা ফাৰ্ষ্ট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন 1966ত মানে ইয়াক ৰিকমেণ্ড কৰা হৈছিলে, ঠিক আছে। আকৌ ইণ্ডিয়াই ৰেক্টিফাই কৰিছিলে UN কনভেনশ্যন এগেইনষ্ট কাৰাপশ্যন 2011 যিটো কনভেনশ্যন আছিলে, সেইটো কি হয়, ইণ্ডিয়াই ৰেক্টিফাই কৰিছে। আৰু কৰি পিনি কি হৈছে যে এখন বিল আনিছিলে, লোকপাল লোকায়ুক্ত এখন আনিছিলে 2013, ঠিক আছে। সেইটোৱে কৈছিলে 16 জানুৱাৰী 2014 এষ্টাব্লিছ কৰা হৈছিলে। তো কেমিটো ফ'ৰ্চ কৰিছিলে, সেইকাৰণে ফাউণ্ডেশ্যন ডে হিচাপে আমি চেলিব্ৰেশ্যন কৰি আছোঁ, ঠিক আছে। এতিয়া লোকপালত থাকিব কোন কোন এতিয়া থাকিব, ঠিক আছে। তো চেয়াৰপাৰ্চন থাকিব এজন আৰু আপ টু 8 মেম্বাৰ্ছ, চেয়াৰপাৰ্চনৰ লগতে আপ টু 8 মেম্বাৰ্ছ, ঠিক আছে। আৰু তাৰে কিছুমান চৰ্ত আছে, কণ্ডিশ্যন আছে। 50% বিং জুডিচিয়েল মেম্বাৰ্ছ এটলিষ্ট হ'ব লাগিব, আৰু মেণ্ডেটৰী হয় 50% ৰিপ্ৰেজেণ্টেটিভ SC ST OBC মাইনৰিটিজ আৰু ওমেনৰ পৰা 50% আহিব লাগিব। বাকী 50% মানে যি চেয়াৰপাৰ্চন আৰু 8 মেম্বাৰ আছে তাৰে 50% জুডিচিয়েল মেম্বাৰ হোৱাটো এটলিষ্ট হ'ব লাগে গৈছে। আৰু মেণ্ডেটৰী কিন্তু এটলিষ্ট 50% থাকিব লাগিব SC ST OBC মাইনৰিটিজ আৰু ওমেনৰ ফালৰ পৰা, ঠিক আছে। তো ইয়াৰ কি হ'ব, টাৰ্মটো হ'ল কিমান বছৰ কাৰণে থাকিব, 5 বছৰ কাৰণে থাকিব, আৰু আনটিল দ্য এজ 70 years, 70 বছৰ নোহোৱালৈকে বা নহ'লে 5 বছৰ কাৰণে পাব এতিয়া অফিচটো, ঠিক আছে, হৈ যাব আৰ্লিয়াৰ, অ'কে। এপইণ্টমেণ্ট প্ৰচেছ, চেয়াৰপাৰ্চনক আৰু মেম্বাৰ অফ লোকপালক কোনে এপইণ্ট কৰিব, প্ৰেচিডেণ্টে কৰিব, বেষ্ট অন দ্য ৰিকমেণ্ডেশ্যন কাৰ কাৰণে, চিলেকশ্যন কমিটিখনে দিব। চিলেকশ্যন কমিটিত কোন কোন থাকিব, প্ৰাইম মিনিষ্টাৰ, স্পীকাৰ অফ লোকসভা, লিডাৰ অফ অপজিশ্যন, চিফ জাষ্টিছ অফ ইণ্ডিয়া, আৰু নমিনী আৰু ওৱান এমিনেট জুৰিছ নমিনেট বাই দ্য প্ৰেচিডেণ্ট, অ'কে। তো ইয়াত এইখিনি মেম্বাৰ লগ খাই এখন চিলেকশ্যন কমিটি হ'ব। চিলেকশ্যন কমিটিৰ ফালৰ পৰা তেওঁলোকে যাক চিলেকশ্যন কৰিব সেইজনক তেওঁ প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই মানে এপইণ্টমেণ্ট কৰিব, অ'কে। এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব, ছাৰ্ভিং অৰ ফৰ্মাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু সুপ্ৰিম কোৰ্ট জাজ হ'ব লাগিব, প্ৰথম কথা, ঠিক আছে। জুডিচিয়েল মেম্বাৰ ডন ফ্ৰম দ্য ছাৰ্ভিং সুপ্ৰিম কোৰ্ট জাষ্টিছ, চিফ জাষ্টিছ অফ হাইকোৰ্ট, তো সুপ্ৰিম কোৰ্ট জাজ আৰু চিফ জাষ্টিছ অফ হাইকোৰ্ট আহিব পাৰে। নন জুডিচিয়েল মেম্বাৰ মাষ্ট বি প্ৰচেছ ইন এটলিষ্ট 25 years of experience of field of specific আণ্ডাৰ দ্য এক্ট। তো এই ফলত মানে 25 বছৰ এক্সপিৰিয়েঞ্চ থকা মানুহ, তো মেক্সিমাম আমাৰ এপইণ্টমেণ্ট হ'ব ইয়াৰ পৰা কি হ'ব, জাষ্টিছৰ ফালে এপইণ্টমেণ্ট হ'ব, ঠিক আছে। এলিজিবল ক্ৰাইটেৰিয়াটো এইটো, অ'কে। জুৰিডিকশ্যন অফ লোকপাল কি হ'ব, লোকপাল জুৰিডিকশ্যন ইজ অভাৰ দ্য প্ৰাইম মিনিষ্টাৰ উইথ এক্সক্লুশ্যন ৰিলেটিং টু নেশ্যনেল ছিকিউৰিটি ফৰেন এটমিক এনাৰ্জি স্পেচ, অ'কে। ইউনিয়ন মিনিষ্টাৰ, মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট, গ্ৰুপ A D চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফিচিয়েল সকলোকে কভাৰ কৰিব, ঠিক আছে। পাৱাৰ অফ ফাংচন কি হয়, পাৱাৰ অফ চুপাৰিনটেণ্ডেণ্ট অফ ইনভেষ্টিগেট কৰিব, কণ্টাক্ট কৰিব, কণ্টাক্ট বাই চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যন CBI কৰিব, ঠিক আছে। তো আমাৰ ইয়াত যদি প্ৰিলিমছৰ কাৰণে কুৱেশ্যন বনে, তো ইয়াত বনিব পাৰে যে কোন লোকপাল ডে
ওৱান লাইনত কেতিয়া পালন কৰা হয়, ফাউণ্ডেশ্যন ডে কেতিয়া হয়, তাৰ পৰা এই এষ্টাব্লিছমেণ্টৰ ওপৰত পায়, ষ্টেটুটৰী বডি হয়, কনষ্টিটিউশ্যন বডি হয়, এষ্টাব্লিছ কেতিয়া কৰা হৈছিলে, কোনখন এক্টৰ মতে আহিছিলে, ঠিকে আছে। তাৰ পৰা এই কণ্ডিশ্যনটো কম্পজিশ্যন অফ লোকপাল কিমান মেম্বাৰ থাকিব পাৰে, এইটোৰ ওপৰত বেছ কৰি আমাৰ কুৱেশ্যন আহিব পাৰে। অ'কে অ'কে ইণ্টাৰনেট গভৰ্নেন্স ত' 2025 নিউজত আছিলে ইণ্টাৰনেট গভৰ্নেন্সৰ ওপৰত, ঠিক আছে, জানুৱাৰী মাহত আছিলে। কি হয়, নেশ্যনেল ইণ্টাৰনেট এক্সচেঞ্জ অফ ইণ্ডিয়া NIXI লঞ্চ কৰিছিলে ইণ্টাৰনেট গভৰ্নেন্স ইণ্টাৰ্ণশ্বিপ এণ্ড কেপাচিটি বিল্ডিং স্কিম। ত' এখন স্কিম আনিছিলে, ঠিক আছে। ত' অ'কে এখন স্কিম আনিছিলে, কি হয়, ইণ্টাৰনেট গভৰ্নেন্স ইণ্টাৰ্ণশ্বিপ এণ্ড কেপাচিটি বিল্ডিং স্কিম। ত' এইখন লঞ্চ কোনে কৰি আনিছিলে, সেইটো হৈছে নেশ্যনেল ইণ্টাৰনেট এক্সচেঞ্জ অফ ইণ্ডিয়া আনিছিলে। ত' ইয়াত কি কয়, ইণ্টাৰ্ণশ্বিপত কেপাচিটি বিল্ডিঙত কি হ'ব পাৰে, অ'কে এইটো একচুৱেলি বল্ড কৰিব লাগিছিলে, থাকি গ'ল। অ'কে biannual internship which aim to build awareness and development expertise of internet governance among Indian citizens. তো objective কি হ'ব পাৰে, to train participants that engage with global internet governance process, collaborate with international government organizations like Internet Corporation for assign names and members, Internet Society or Information Security Operation Center, Institute of Electrical and Electronics Engineering, ঠিক আছে, Internet Engineering Task Force, develop domestic talent and as emerging internet governance issue, ঠিক আছে। তো ইয়াত ষ্টাইপেণ্ড দিয়া হ'ব 20,000 পাৰ মান্থত দিয়া হ'ব। তো অবজেক্টিভটো মেইনলি কি হ'ব, ইণ্টাৰনেটৰ মানে যিটো গভৰ্নেন্স সেইটো আমাৰ এৱাৰনেছটো মানে ইণ্ডিয়ান চিটিজেনৰ আগত বৃদ্ধি কৰে, আৰু কি হ'ব, পপুলাৰিটি কৰা, ঠিক আছে। আৰু ষ্টাইপেণ্ড হিচাপে হ'ব 20,000 পাৰ মান্থ, যিয়ে মানে ইয়াত জইন কৰিব, ইণ্টাৰ্ণশ্বিপত জইন কৰিব, ঠিক আছে। তো ইণ্টাৰনেট গভৰ্নেন্স কি হয়, ইণ্টাৰনেট ৰেফাৰ টু ডেভেলপমেণ্ট এণ্ড এপ্লিকেশ্যন টু অফ চাৰ প্ৰিন্সিপল নৰ্মছ ৰুলছ এণ্ড ডিচিশ্যন মেকিং প্ৰচেছ টু চেভ দ্য ইউজ এণ্ড ইভলিউশ্যন অফ ইণ্টাৰনেট। অ'কে কি ষ্টেক হোল্ডাৰ ইণ্টাৰনেট গভৰ্নেন্স, তো আমাৰ গভৰ্ণমেণ্ট বডিজবিলাক আছে নহয়, ইয়াতো মেইনলি কি হয় কাম কৰে, আমাৰ মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজি কাম কৰে, ঠিক আছে। অভাৰচিজ অফ পলিচি, আমাৰ ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ, ইণ্টাৰনেট ৰেগুলেশ্যন, চাইবাৰ চিকিউৰিটি, এই সকলোবিলাক আমাৰ কোনে চাই আছে, মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজি, ঠিক আছে। টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়া ট্ৰাই কি আছে, ৰেগুলাৰ ইণ্টাৰনেট ছাৰ্ভিচবিলাক প্ৰভাইডাৰ ইঞ্চুৰেঞ্চ ফেয়াৰ প্ৰেক্টিছ, যাতে প্ৰাইচ বেছি হ'ব নোৱাৰে ইণ্টাৰনেটৰ ছাৰ্ভিচৰ বা ইছ্যু থাকিব নোৱাৰে, সেইটো চাই আছে। আৰু বেলেগ নেশ্যনেল অৰ্গেনাইজেশ্যন কি আছে, এইটো কৈ আছে নেশ্যনেল ইণ্টাৰনেট অৰ্গেনাইজেশ্যন ইণ্টাৰনেট এক্সচেঞ্জ অফ ইণ্ডিয়া NIXI, ঠিকেই কৈ আছে। ইণ্ডিয়া কম্পিউটাৰ এমাৰ্জেঞ্চি ৰেছপন্স টিম, প্ৰাইভেট ছেক্টৰটো ইনভল্ভ হৈ আছে, ঠিক আছে। তো আমাৰ প্ৰিলিমছৰ কাৰণে ডাইৰেক্ট কুৱেশ্যন আহিব পাৰে, ইণ্টাৰনেট গভৰ্নেন্স ইণ্টাৰ্ণশ্বিপ এণ্ড কেপাচিটি বিল্ডিং স্কিমটো কোনে লঞ্চ কৰিছিলে, ঠিক আছে। তাৰ পৰা ইয়াত আহিব পাৰে, এইটো কি হয়, নেশ্যনেল ইণ্টাৰনেট এক্সচেঞ্জ অফ ইণ্ডিয়া হয় কি, এষ্টাব্লিছ কৰিছে 2003, ঠিক আছে, নন প্ৰফিট অৰ্গেনাইজেশ্যন, ঠিক আছে। প্ৰাইমেৰী অবজেক্টিভ কি হয়, ইম্প্ৰুভ ইণ্টাৰনেট ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড প্ৰমোট ইণ্টাৰনেট গভৰ্নেন্স ইন দ্য কাণ্ট্ৰি। অ'কে অট'নমাছ অৰ্গেনাইজেশ্যন হয়, এণ্ড মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স মিনিষ্ট্ৰি আণ্ডাৰ, ঠিক আছে, ইনফৰমেশ্যন টেকনলজি জেনেৰেল। অ'কে নিউজত আহিয়ে থাকে কেগৰ কথা, কম্পিউটাৰ এণ্ড অডিটৰ জেনেৰেল, ঠিক আছে। বিভিন্ন কাৰণ নিউজত আহি আছে, এতিয়া অসমৰ ওপৰত এটা ৰিপৰ্টো দিছে কেগে, ঠিকে আছে, আপোনাৰ ৰিপৰ্টটো নিশ্চয় পঢ়ি চাব। অ'কে কেগ হয় কি, ইণ্ডিয়ান অডিট আৰু একাউণ্টছৰ মানে ডিপাৰ্টমেণ্টৰ এটা হেড হয়, ঠিক আছে। তো কনষ্টিটিউশ্যন ইয়াত কি মেইনলি কেগে কি কাম কৰিব, অডিটৰ কামখিনি কৰিব, ঠিক আছে। ইউনিয়ন অফ ইণ্ডিয়া মানে চেণ্টাৰ ষ্টেটৰ তেওঁলোকৰ যিমান এক্সপেণ্ডিচাৰ ইনকাম তেওঁলোকে অডিটৰ কাম কৰিব ইয়াত ডিপাৰ্টমেণ্ট, ঠিক আছে। তো কনষ্টিটিউশ্যন প্ৰভিজন ৰিলেটেড টু অফিচ অফ কেগ, অ'কে আৰ্টিকল 148, তো ইয়াত কি হয়, provide for a independent অফিচ অফ দ্য কম্পিউটাৰ জেনেৰেল অফ ইণ্ডিয়া কেগৰ কাৰণে, অ'কে আৰ্টিকল 148 পৰা আমি কেগক পাইছোঁ। আৰ্টিকল 149 কি হয়, দিছ এ ডিউটি এণ্ড পাৱাৰ্ছ অফ কেগ, ঠিক আছে। একাউণ্ট অফ দ্য ইউনিয়ন অফ ইণ্ডিয়া এনি আদাৰ অথৰিটি অফ বডি এজ মে বি প্ৰেছক্ৰাইব
এনি ল মেড বাই পাৰ্লিয়ামেণ্ট অডিট কৰিব তেওঁলোকে যিমান আছে একাউণ্ট অফ ইউনিয়ন গভৰ্ণমেণ্ট দিয়া আদাৰ অথৰিটিজ আৰু বডি যিমানখিনি প্ৰেছক্ৰাইব কৰিব মানে পাৰ্লিয়ামেণ্টৰ ফালৰ পৰা তেওঁলোকেতো অডিট কৰিব ঠিক আছে তো প্ৰিলিম এবাৰ APSC হয়তো মানে ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ CCE নহয় তাৰ বেলেগ এটা এক্সামত কেগৰ ওপৰত মানে এনচাৰ লিখিব লাগিছিলে ঠিক আছে তো প্ৰিভিয়াছ ইয়েৰ পেপাৰ মই প্ৰিভিয়াছ ইয়েৰ পেপাৰখিনি যেতিয়া ক্লাছ কৰিম ন তেতিয়া মই এইখিনি ডিছকাশ্যন কৰি যাম অলৰেডি সেইটো প্ৰচেছত আছে ঠিক আছে প্ৰিভিয়াছ ইয়েৰ পেপাৰ অ'কে তাৰপৰা আৰ্টিকল 50ত আছে কি আছে ফ্ৰম একাউণ্টছ অফ দ্য ইউনিয়ন ষ্টেট দ্য প্ৰেচিডেণ্ট উইথ দ্য এডভাইচ অফ কেগ ডিচাইড হাউ দ্য একাউণ্ট শ্বুড বি মেইনটেইন তো এইটো আৰ্টিকল 150 আণ্ডাৰতে আহে আৰ্টিকল 151 অডিট ৰিপৰ্টটো কৰিব কৰোঁতে প্ৰেচিডেণ্টলৈ যাব আৰু প্ৰেচিডেণ্টে শ্বেয়াৰ কৰিব পাৰ্লিয়ামেণ্টত ঠিক আছে আৰু কেগ ৰিপৰ্ট যেতিয়া ষ্টেট থাকিব ষ্টেট গভৰ্ণৰ যাব আৰু তেওঁ কি হয় ষ্টেট লেজিসলেচাৰ এইটো শ্বেয়াৰ কৰিব আৰ্টিকল 279 কি কৰিব কেলকুলেশ্যন নেট প্ৰফিট ঠিক আছে এণ্ড চাৰ্টিফাইড বাই দ্য কেগ চাৰ্টিফাইড ইজ ফাইনেল তো আৰ্টিকল 279 মানে লাষ্ট ফাইনেল চাৰ্টিফিকেটটো দিব আৰু কেগৰ ফাইনেল ৰিপৰ্টটো ঠিক আছে এপইণ্টমেণ্ট টাৰ্ম কি হয় প্ৰেচিডেণ্ট এপইণ্টমেণ্ট কৰিব নিজৰ ফালৰ পৰা ঠিক আছে আৰু অফিচটো থাকিব 6 ইয়েৰৰ কাৰণে আপ টু দ্য এজ অফ 65 years he can resign from the office at any time attaching to resignation letter to the president এইটো ইম্পৰ্টেণ্ট হয় আমাৰ হয়তো এই কুৱেশ্যনত আহিব পাৰে যে তেওঁ কেগে অফিচাৰজনে যেতিয়া ৰিজাইন দিব কাক দিব ৰেজিগনেশ্যন লেটাৰটো প্ৰেচিডেণ্টক দিবনে PM-ক দিব অ'কে এইটোৱে কথাটো হৈছে তো প্ৰেচিডেণ্টক দিব প্ৰেচিডেণ্টে যিহেতু নিজেই এপইণ্টমেণ্ট কৰিছে তো প্ৰেচিডেণ্টকে দিব তো ইয়াত 65 yearsলৈকে থাকিব পাৰে আৰু 6 year টাৰ্ম ঠিক আছে যিটো আৰ্লিয়া হয় আৰু অ'কে কি ফাংচন হ'ব সেইটো ক'লে অডিট গভৰ্ণমেণ্ট একাউণ্টছ ৰিপৰ্ট টু লেজিসলেচাৰ অডিট পাব্লিক এণ্টাৰপ্ৰাইজ মনিটৰ কনচলিডেটেড ফাণ্ড কণ্ডাক্ট স্পেচিয়েল অডিট এইকেইটাৰে অ'কে নেক্সট আছে ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন DPDP ৰুলছ 2025 তো এইটো নিউজত চলি আছিলে গভৰ্ণমেণ্ট ইণ্ডিয়া নটিফাইড ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন ৰুলছ ঠিক আছে DPDP ৰুলছ কি হয় মাৰ্কছ দ্য ফুল অপাৰেশ্যনেল অফ ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন 2023 এইটো একখনক মানে ফুল্লি অপাৰেশ্যনেলাইজ কৰিলে ঠিক আছে ইয়াৰটো মিনিষ্ট্ৰি কয় মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকনলজি অ'কে ইমপ্লিমেণ্টেশ্যন টাইম মানে 18 মাহ ফেচ বেচিছত কম্পাইলছ কৰিব পিৰিয়ডটো কৰিছে টাৰ্গেট লৈছে মানে টু এডজাষ্ট দেয়াৰ ছিষ্টেম এণ্ড এডপ্ট ৰেছপন্সিবল ডাটা প্ৰেক্টিছ অ'কে অ'কে ইয়াত কি হয় DPDP ৰুলছৰ আণ্ডাৰত অপাৰেশ্যন কি হ'ব সেইটো কৈছে 2023 যিটো মানে এখন অপাৰেশ্যন কৰিছে এখনক ঠিক আছে ইয়াৰ ফলত কি হ'ব ষ্টুডেণ্ট চিটিজেন ৰাইট এনচিয়ৰ ৰেছপন্সিবল ডাটা ইউজ ফৰ অৰ্গেনাইজেশ্যন ঠিক আছে ইয়াত কি হয় ৰিডিউচ কৰিব ইয়াৰ ফলতকৈ ডিজিটেল হাৰবিলাক ছাপৰ্ট ইন'ভেটিভ তো নতুন ইন'ভেটিভ থটবিলাক আহিব ডিজিটেল কেনেকৈ প্ৰডাকশ্যন কৰিব পাৰি অ'কে এক মিনিট অ'কে আৰু যিটো মানে চিটিজেনৰ মেইন ডাটা আছে প্ৰটেকশ্যন মানে যি তেওঁ নিজৰ ডাটাবিলাক যেতিয়া ক'ৰবাত সেই ডাটাখিনি প্ৰটেক্ট কৰাটো হৈছে মেইন প্ৰভিজন ঠিক আছে অ'কে তো ইয়াত নিউজত আছিলে আন এটা টপিক সেইটো হৈছে নমিনেশ্যন টু ইউনিয়ন টেৰিটৰী এছেম্বলি ঠিক আছে তো ইয়াত কি হৈছে ইউনিয়ন হোম মিনিষ্টাৰে কৈছিলে যে লেফটেনেণ্ট গভৰ্ণৰ of Jammu Kashmir can nominate 5 members to legislative assembly without an advice of council of minister so without an advice of council of minister লৈ পিনি 5 member lieutenant governor legislative assembly Jammu Kashmir মানে nominate কৰিব পাৰে okay Jammu Kashmir Reorganization Act 2019 আছিল আমি সেইটো জানো provide 90 elected members to and allow LG মানে lieutenant governor to nominate up to 5 members ঠিক আছে amendment কৰিছে 2023 okay এতিয়া কনষ্টিটিউশ্যনেল প্ৰভিজন ৰিগাৰ্ডিং নমিনেটেড মেম্বাৰ্ছ কি হ'ব পাৰে চ ৰাজ্যসভাত আমাৰ কি আছে আণ্ডাৰ আৰ্টিকল 80 প্ৰেচিডেণ্ট কেন নমিনেট 12 মেম্বাৰ হেভিং স্পেচিয়েল নলেজ লিটাৰেচাৰ যেনেকৈ ছায়েন্স আৰ্ট ছ'চিয়েল ছাৰ্ভিচ ঠিক আছে আণ্ডাৰ এডভাইচ অফ ইণ্ডিয়ান কাউন্সিল অফ মিনিষ্টাৰ ঠিক আছে নমিনেট মেম্বাৰ এনজয় কিয়ত মষ্ট প্ৰিভিলেজ ইলেক্টেড MPs চেম
পাব ঠিক আছে চ' আছে পাৰ্টিচিপেটিং ইন ডিবেটছ ইণ্ট্ৰডিউচিং বিল বাট কেনট ভোট ইন প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত কিন্তু তেওঁলোকে নমিনেট মেম্বাৰে কি কৰিব নোৱাৰে ইয়াতে বস্তুটো ক্লিয়াৰ হৈ যাব এতিয়া এটা কেনট ভোট ইন প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন তো নমিনেট মেম্বাৰে ৰাজ্যসভাত থকা প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত ভোট কৰিব নোৱাৰে দে কেন ভোট ফৰ দ্য ভাইচ প্ৰেচিডেণ্টৰ ভোট কৰিব পাৰে ঠিক আছে আৰু দে অলছ' নট ৰিকুৱাৰ্ড টু ডিক্লেয়াৰ এছেট লাইবিলিটি আণ্ডাৰ দ্য ৰিপ্ৰেজেণ্টেটিভ অফ দ্য পিপুল এক্ট 1951 তো যেনেকৈ আমাৰ যিবিলাক আমি চিলেকশ্যন কৰি পঠিয়াওঁ ইলেক্ট কৰি পঠিয়াওঁ আমি কি কয় ভোটিং কৰি পিনি মেম্বাৰ্ছ তেওঁলোকে ৰিপ্ৰেজেণ্টেটিভ অফ দ্য পিপুল এক্ট 1951 নিজৰ এছেট আৰু লাইবিলিটি চবত মানে কি কয় ডিক্লেয়াৰ কৰিবলৈ কিন্তু সেইটো নমিনেটৰ ক্ষেত্ৰত নাথাকে অ'কে Okay, nominated member have 6 months from the taking their seat to join a political party. Joining after this period lead to disqualification. আৰু যদি তেওঁ মানে 6 মাহৰ পিছত জইন কৰে তেতিয়াহ'লে ডিছকুৱালিফিকেশ্যন হৈ যাব অ'কে legislative council under article 171 nearly 1/6 of the member are in a state legislative council are nominated by the governor okay based on the advice of council of minister ঠিক আছে article 171 আছে legislative councilত মানে গভৰ্ণৰে নমিনেট কৰে কথাটো ঠিক আছে আৰ্টিকল 171 ওকে আৰু ৰাজ্যসভাৰ কথাটো প্ৰেচিডেণ্টৰ কথা আছে আৰ্টিকল 18 ঠিক আছে মনত থাকিব এইটো Okay, Anglo-Indian members earlier consider allow president কি কৈছে allow কৰিছিলে article 331 to nominate two Anglo-Indian nominate members to Lok Sabha and governor দিছিলে article 330 কিন্তু হেতু মানে abolish হ'ল 104 constitutional amendment act 2020 পৰা তো আমাৰ ইয়াত এটা কোৱেশ্চন কাইণ্ডলি মানে কি কয় লোকসভাৰ প্ৰেচিডেণ্টে আৰু গভৰ্ণৰ ষ্টেট লেজিসলেটিভ এছেম্বলিত মানে এংলো ইণ্ডিয়ান মেম্বাৰক দুজনক নমিনেট কৰিব পাৰে সেইটো আমাৰ টোটেলি বন্ধ হৈ গ'ল এতিয়া 104 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট ইন 2020 ঠিক আছে কি পইণ্ট অনলি ইয়াত কি জম্মু কাশ্মীৰ দিল্লী পণ্ডিচেৰীত ৰিপ্ৰেজেণ্টেটিভ থাকে কি হয় ৰাজ্যসভা বিকজ দে আৰ অনলি ইউনিয়ন টেৰিটৰিজ উইথ ইলেক্টেড লেজিসলেচাৰ অ'কে Delhi Assembly 70 elected members, no provision for nominate MLS under government of National Capital Delhi Act amended that nominate member থাকে Puducherry Assembly has 30 elected members with union government allowed to nominate up to 3 members ঠিক আছে তো Puducherryত 3 member nominate কৰিব পাৰে Delhiত 9 আৰু জম্মু কাশ্মীৰত 5 okay nomination union territory nomination in union territories with legislative assembly okay governor কৰিব পাৰে appointment without advice of the council of minister voting rights same rights থাকিব elected members including their right to vote in assembly ঠিক আছে Delhi assembly no nominate member ঠিক আছে মানে Puducherry up to 3 and Jammu up to 5 okay next mid-term resignation of vice president of India তো নিউজত আহি আছিল ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰেজিগনেশ্যন দিছিলে ঠিক আছে আণ্ডাৰ আৰ্টিকল 67A আণ্ডাৰত প্ৰেচিডেণ্টলৈ ৰেজিগনেশ্যন লেটাৰটো মানে ছাবমিট কৰিছিল ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অ'কে এতিয়া ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া যেতিয়া ৰিজাইন কৰে মিড টাৰ্মত কি হ'ব পাৰে চিটুৱেশ্যনটো ঠিক আছে কেন ৰিজাইন বাই ৰাইটিং এণ্ড his hand addressed to the president article 67A under constitution হেতু প্ৰভাইড কৰিছে আৰু ৰেজিগনেশ্যন টেক ইফেক্ট ইমিডিয়েটলি once submitted হোৱাৰ পিছত ইফেক্ট হৈ যাব since the vice president of India also serves as ex officio chairman of the Rajya Sabha the resignation created a temporary gap in parliamentary leadership তো যেতিয়া ৰেজিগনেশ্যন অফ পাৰ্লিয়ামেণ্ট মানে ৰাজ্যসভাত এটা গেপ হৈ যাব তাত কিন্তু chairman নাই ঠিক আছে does not provide for the acting vice president তো কনষ্টিটিউশ্যন আমাক প্ৰভাইড কৰা নাই
এক্টিং ভাইচ প্ৰেচিডেণ্টৰ কাৰণে কাকো আমাক প্ৰভাইড কৰা ঠিক আছে আৰু ইন দ্য ভাইচ প্ৰেচিডেণ্ট অপশ্যন ডেপুটি চেয়াৰমেন অফ ৰাজ্যসভা উইল প্ৰেচিডেণ্ট অফ ভাইচ প্ৰচিডিং তো ডেপুটি চেয়াৰমেনে ৰাজ্যসভাত চাই থাকিব কিন্তু আমাক কোৱেশ্যন যে কোনো প্ৰভাইড কৰা নাই এক্টিং ভাইচ প্ৰেচিডেণ্ট হিচাপে ঠিক আছে ইলেকশ্যন টু ফিল দ্য ভেকেঞ্চি তো এইটো যিটো গেপ হ'ল সেইটো কিয় ইলেকশ্যন অফ দ্য নেক্সট ভাইচ প্ৰেচিডেণ্ট ইজ বি হেল্ড উইথিন 60 days of the expiry of outgoing vice president term ঠিক আছে however in the case of mid term election এইটো যেতিয়া আমাৰ এইটো ভেকেঞ্চি কি আছে যেতিয়া আমাৰ ভেকেঞ্চিটো ভাইচ প্ৰেচিডেণ্টৰ টাৰ্মটো শেষ হ'ল তাৰ 60 days ভিতৰত আমি ভাইচ প্ৰেচিডেণ্টক মানে ইলেকশ্যন পাতিব লাগে কিন্তু however in case of mid term resignation unlike the president যেতিয়া মিড টাৰ্মৰ ৰেজিগনেশ্যন প্ৰেচিডেণ্ট টাইমত হুৱেৰ দ্য ভেকেঞ্চি মাষ্ট বি ফিল উইথিন 6 months প্ৰেচিডেণ্ট যদি ইলেকশ্যন হয় মানে ৰেজিগনেশ্যন দিয়া 6 monthৰ ভিতৰত তেওঁক এপইণ্টমেণ্ট কৰিব লাগিব কিন্তু ভাইচ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত ন' ফিক্স টাইম ফ্ৰেম দিয়া নাই ইয়াত কোনো নিৰ্দিষ্ট টাইম ফ্ৰেম দিয়া নাই যে ইলেকশ্যনৰ কাৰণে ইয়াত লিখা আছে অনলি এজ চুন এজ পচিবল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কণ্ডাক্ট কৰিব ইলেকশ্যন দিয়া ঠিক আছে প্ৰেচিডেণ্ট অ'কে আৰু যেতিয়া এতিয়া নতুনকৈ যে ভাইচ প্ৰেচিডেণ্টটো এপইণ্টমেণ্ট হ'ব তেওঁ এতিয়া কি হ'ব তেওঁ নিজৰ টাৰ্মটো কিয় জানো ছাপ'জ মিড টাৰ্মত এই 5 বছৰ টাৰ্ম চলে ঠিক আছে এই 2 বছৰতে ইয়াত এজনে ৰিজাইন দিলে নেক্সটজন আহিব যে সেই 3 বছৰ পাব নেকি এই বস্তুটো ক্লিয়াৰ কৰিলোঁ ঠিক আছে যেতিয়া নিউলি ইলেক্টেড ভাইচ প্ৰেচিডেণ্ট কি হ'ব তেওঁ সেই 3 বছৰ টাৰ্মটো নাপায় তেওঁ থাকিব টোটেলি 5 year টাৰ্মে পাব মানে য'ত আকৌ তেওঁ 5 বছৰলৈ মানে ভাইচ প্ৰেচিডেণ্ট হৈ থাকিব পাৰিব ঠিক আছে তেওঁ মিড টাৰ্মত এৰিলে যে থাকি যোৱাত সময়কণৰ কাৰণে তেওঁ ভাইচ প্ৰেচিডেণ্ট নহয় তো ইম্পৰ্টেণ্ট ষ্টেটমেণ্টছন বেছত অ'কে ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কি হয় অ'কে Article 63 দিয়া আছে Indian Constitution state shall be a vice president of India second highest constitutional authority after the president ঠিক আছে model on the American vice president under ঠিক আছে Article 63 পৰা 71 লৈকে deal with vice president okay electoral college elected by members of the both house of parliament elected and nominated members of the vice president but states legislature do not participate state participate কৰিব নোৱাৰে Article 66 আছে ঠিক আছে ভোটিং প্ৰচেছ proportional representative and single transferable vote secret ballot হ'ব ঠিক আছে eligible must be an Indian citizen at least 35 years old qualified for Rajya Sabha membership ঠিক আছে not hold an office of profit should not be a member of parliament or state legislature কোনো parliament বা state legislature member হ'ব নোৱাৰিব okay তো ভাইচ প্ৰেচিডেণ্ট আউট কৰা হৈছে ন বাই প্ৰেচিডেণ্ট or a designated person ঠিক আছে প্ৰেচিডেণ্ট ল'ব লাগিব না প্ৰেচিডেণ্টে এপইণ্টমেণ্ট ল'ব লাগিব অ'কে আৰ্টিকল 69 তো 5 year টাৰ্ম হয় আৰ্টিকল 67 লিখা আছে কেন কণ্টিনিউ বিয়ণ্ড দ্য এক্সপিৰিয়েঞ্চ আনটিল দ্য ছাকচেছৰ টেক অফিচ অ'কে ৰিটাৰ্ণ টু দ্য প্ৰেচিডেণ্টৰ কাৰণে তেওঁ ৰেজিগনেশ্যন দিব লাগিব কৈছে যে ঠিক আছে এইটো আৰ্টিকল 68 লিখা আছে যে ভেকেঞ্চিটো কেনেকৈ ফিল আপ কৰিব লিখা আছে annual election must be held as soon as possible লিখা আছে as soon as possible কোনো নিৰ্দিষ্ট টাইম দিয়া নাই মানে ঠিক আছে প্ৰেচিডেণ্টৰ ক্ষেত্ৰত দিয়া কৰে প্ৰাইমেৰী ৰুলছ এক্স অফিচাৰ চেয়াৰমেন অফ ৰাজ্যসভা সেইটো চবেই জানে আৰ্টিকল 64 আণ্ডাৰত আহিব প্ৰিলিমছত এটা বহুত কুৱেশ্যন সেনেকুৱা এটা আৰ্টিকল 64 আণ্ডাৰত তেওঁ ৰাজ্যসভাৰ এক্স অফিচাৰ চেয়াৰমেন হয় বা 64 আণ্ডাৰত তেওঁ আৰ্টিকল 64 কৈছে যে তেওঁৰ ৰেজিগনেশ্যনটো প্ৰেচিডেণ্টে লিখিব লাগে এনেকুৱা ধৰণৰ কথাবিলাক বা 64ত কি কয় তেওঁৰ অফিচৰ ডিউৰেশ্যনটো লিখা আছে কিমান বছৰ তেওঁ 5 বছৰ 6 বছৰ কি থাকিব এইবিলাকৰ ওপৰত APSC বহুত ধৰণৰ কুৱেশ্যন আহে ষ্টেটমেণ্ট ল'লে আৰ্টিকল ঠিক আছে ভাইচ প্ৰেচিডেণ্ট এক আছে প্ৰেচিডেণ্ট আৰ্টিকল 65 লিখা আছে ডিউৰিং দ্য ভেকেঞ্চি কষ্ট অফ বাই ডেথ ৰেজিগনেশ্যন ৰিমুভেল আৰু আদাৰৱাইজ আনটিল নিউ
president is elected within the 6 months. ঠিক আছে, যেতিয়ালৈকে নতুন প্ৰেচিডেণ্ট নাহিব তেতিয়ালৈকে ভাইচ প্ৰেচিডেণ্টে প্ৰেচিডেণ্ট হিচাপে থাকি যাব, মানে এক্টিং কৰিব। ঠিক আছে, অ'কে। ৰিমুভেল প্ৰচিডিউৰ কেন বি ৰিমুভ বাই ৰিজলিউশ্যন ইন ৰাজ্য সভা effective majority more than 50% of effective stay, that is total membership minus any vacancy of that. Okay, are approved by Lok Sabha, simple majority. Okay, 14-day notice period দিব লাগিব before moving such a resolution. Sorry, তো নিজত আউট আসলে right to assess justice not absolute, তো সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট দিছে। ঠিক আছে, judicial ruling on the right to assess justice. Justiceৰ কাৰণে কি আছে আমাৰ অনিতা চোৱাৰান পুষ্পা 2016 যিটো মানে হৈছে সুপ্ৰিম কোৰ্টে এটা ৰাইট আনিছিলে, access to justice is a fundamental right under Article 21 and 14 and it's a identify 4 key of component. ঠিক আছে, effective judicial mechanism, reasonable, accessible in terms of residence, speedy adjudication, affordable access to judicial process. ঠিক আছে, এইটো আমাৰ ৰাইট টু এছেছ জাষ্টিছ, এইটো এটা আমাৰ কি হয় এবচুলেট নহয়। এতিয়া 2006 মানে এইটো কৈছে আৰ্টিকল 21 আৰু 14 আণ্ডাৰত ফাণ্ডামেণ্টেল ৰাইটছ বুলি কৈছে। ঠিক আছে, এতিয়া কনষ্টিটিউচনেল প্ৰভিজন, তো পি এমটো আমাৰ কি হওক কোৱা হৈছে ৰাইট টু এছেছ জাষ্টিছটো মানে আমাৰ ইম্পৰ্টেণ্ট। এইটো ক'ৰবাত ছ'চিয়েল ইকনমিক পলিটিকেল জাষ্টিছৰ কথা আছে পি এমটো। ঠিক আছে, আৰ্টিকল 14 ৰাইট টু ইকুৱেলিটি, আৰ্টিকল 14 গ্যাৰাণ্টি আছে ইকুৱেলিটি বিফৰ দ্য ল এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ দ্য ল, তো ইয়াতে কথা আছে ইকুৱেলিটি বিফৰ দ্য ল আৰু ইকুৱেল প্ৰটেকশ্যন অফ দ্য ল। আৰ্টিকল 14 আণ্ডাৰত গ্যাৰাণ্টি কৰা আছে যে ইয়াত সুপ্ৰিম কোৰ্টে কি আছে ইনক্লুড দ্য ৰাইট টু এছেছ জাষ্টিছ এনশ্যোৰ ডেট অল ইণ্ডিভিজুৱেল হেভ এন ইকুৱেল অপৰচুনিটি টু চিক লিগেল ৰেডেছ উইদাউট ডিছক্ৰিমিনেশ্যন। ঠিক আছে, আৰ্টিকল 21ত ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, আৰ্টিকল 21 এনশ্যোৰ কি কৈ আছে ইণ্ডিভিজুৱেল কেন চিক জুডিচিয়েল ৰেমিডিছ ফৰগিভনেছ thus protecting their personal liberty and rights যাব পাৰে আৰ্টিকল 21ত। আৰ্টিকল 39 কি হয় ফ্ৰী লিগেল এইড, আৰ্টিকল 39 কি প্ৰভাইড কৰা হৈছে যে ফ্ৰী লিগেল এইড টু এনশ্যোৰ ডেট ন' চিটিজেন ইজ ডিনাই জাষ্ট, এইটো লাষ্ট ইয়েৰ CCE প্ৰিলিমছত কুৱেশ্যন আহিছিল। আৰ্টিকল 39 ফ্ৰী লিগেল এইডটো প্ৰভাইড কৰে তেনেকৈ ডিউ টু ইকনমি এণ্ড আদাৰ ডিচেবিলিটিৰ কাৰণে, যাতে ফ্ৰী লিগেল এইড বাচিব তেওঁ মানে জাষ্টিছ নিবকে থাকিব নোৱাৰে। ঠিক আছে, এই টাইমটো কি হয় প্ৰমোট জাষ্টিছ অন দ্য বেচিছ অফ লিকুৱেল প্ৰটেক্টছ অপৰচুনিটি এণ্ড ইজ পাৰ্টিকুলাৰলি ফ'কাছ অন মাৰ্জিনেলাইজ ছেকশ্যন অফ দ্য ছ'চাইটি। অ'কে, আৰ্টিকল 32 এণ্ড 2 to 6 কি কৈ আছে আৰ্টিকল 32 আৰু 2 to 6 এলাউ পাৰ্টিজ এনফৰ্চ দেয়াৰ ৰাইট টু এছেছ জাষ্টিছ বাই এপ্ৰ'চিং সুপ্ৰিম কোৰ্ট অৰ দ্য হাই কোৰ্ট। ঠিক আছে, অ'কে অ'কে, এতিয়া এইটোতো আমাৰ কি হ'ল ৰাইট টু এছেছ জাষ্টিছটো হৈ গ'ল, ক'ৰ পৰা পালোঁ আৰু কনষ্টিটিউশ্যনেল প্ৰভিশ্যনখিনি হ'ল। কিন্তু ইয়াত এটা কথা আছে যে এইটো এবচুলেট লেভেলত নহয়গৈ। ঠিক আছে, ইয়াত কি হৈছে এবচুলেট লেভেলত যাব নোৱাৰে। ৰাইট টু এছেছ জাষ্টিছ নট এবচুলেট এণ্ড মাষ্ট বি এক্সাৰচাইজ ৰেছপনচিবলি। ঠিক আছে, মানে কি হ'ল ৰিচেণ্ট জাজমেণ্টকে ৰিজেক্ট স্পেচিয়েল লিভ পেটিশ্যন, তো জাজমেণ্টত মানে স্পেচিয়েল লিভ পেটিশ্যন বিচাৰিছিলে তেওঁ আঁতৰি থাকিবলৈ জাজমেণ্টৰ পৰা কোৰ্টত প্ৰেজেণ্ট থাকিবলৈ, তো সেইটো কথা ইয়াত কৈছে যে ৰাইট টু এছেছ জাষ্টিছটো হয় কিন্তু এবচুলেট লেভেলত হ'ব নোৱাৰে। অ'কে অ'কে, আৰু এটা সুপ্ৰিম কোৰ্টে ৰিচেণ্টলি নিউজত ৰায় দিছিলে ডেডলাইন কৰি দিছিলে যে প্ৰেচিডেঞ্চিয়েল ডিচিশ্যন অন ৰিজাৰ্ভ বিল ডেডলাইন ছেট কৰি দিছিলে। অ'কে, সুপ্ৰিম কোৰ্ট ইণ্ডিয়া কি কৈছে ইন ষ্টেট অফ তামিলনাডু ভাৰ্চেছ গভৰ্ণৰ অফ তামিলনাডু 2020 হেজ ফাৰ্ষ্ট টাইম লে ডাউন 3-month ডেডলাইন for the president to decide bill referred by the governor under article 201 of the constitution. তো
ইয়াত কি হৈছে যে প্ৰেচিডেন্সিয়েল ৰিজাৰ্ভ বেলত তেওঁ মানে 3 মাহ টাইম দি আছে যাতে তেওঁ সেই 3 মাহৰ ভিতৰতে নিজৰ ডিচিশ্যনটো দিব পাৰে অ'কে আৰ্টিকল 201 কি হয় when a bill is reserved by the governor for the consideration of the president shall either assent the bill or withhold assent the therefore okay so we note that article 2 provides no specific timeline for president to assent and such delay can stall legislative process to মানে legislative processত মানে delay কৰে এটো কাৰণে ঠিক আছে তো প্ৰেচিডেণ্ট দিব নিবিচাৰে টাইম লিমিট president cannot exercise absolute veto by identifying delaying assent okay must be made within 3 months of it sorry দিব লাগিব okay okay হৈ গ'ল আৰু সৰি এটা বেয়া নাপাব সুপ্ৰিম কোৰ্ট ৰুলিং কি আছে ইয়াত সেইটো কথা আছে যে উইথিন 3 মান্থছৰ ভিতৰত যিমান বিল পাব তেওঁ গভৰ্ণৰৰ পৰা সেইখিনি তেওঁ নিজৰ ডিচিশ্যনটো দিবই লাগিব আৰু এই কিয়াতে গভৰ্ণৰ্ছ কেনট এক্সাৰচাইজ এবছলিউট ভেটো ইন দ্য চেম এপ্লাইজ ইন দ্য প্ৰেচিডেণ্ট আণ্ডাৰ আৰ্টিকল 201 হয় নাই এইটো এডভাইচ অফ ষ্টেট অফ কাউন্সিল ঠিক আছে if the governor decide to withhold assent and reserve the bill for the president he must do not let than 1 month okay if the governor choose to withhold assent he must return the bill message to legislature within 3 months যেতিয়া মানে তেওঁ withhold কৰিব বিচাৰে তো এটা বিলখন তেওঁ ৰিটাৰ্ণ কৰিব লাগিব within 3 monthৰ ভিতৰত আৰু যিখন ৰিজাৰ্ভেশ্যন কৰা হ'ব মানে প্ৰেচিডেণ্টৰ কাৰণে 3 monthৰ ভিতৰত ৰিজাল্ট পাবলৈ okay president power over the state bill কি হবে legislative a bill passed by state legislature can be act if receive it the assent of the governor or the president if reserved for the president consideration যেটা গভৰ্ণৰে assent দিব বা প্ৰেচিডেণ্টৰ কাৰণে ৰাখি দিব তেতিয়া assent পোৱাৰ পিছতহে মানে বিলখন এক হিচাপে কাম কৰিব okay reservation by the governor under article 200 of the constitution the governor of the state can give his assent to the bill withhold assent or return it for the reconsideration or reserve the bill for reconsideration of the president to eto rakhibo pare president okay president's option under article 20 not ki ase ঠিক আছে once bill reserved for the president under article the president may give his assent to the bill withhold assent or return the bill if not a money bill নহ'লে ৰিটাৰ্ণ কৰিব পাৰিব দেই for the reconsideration by the state legislature pocket no time limit prescribed for the president to decide which sometime leads to delay ঠিক আছে সেইটো কাৰণে ডিলে আছে সেইটো কাৰণে 3 মাহ টাইম দিছে president এটা advice of council of minister not independently আৰু council of minister লগত লক্ষলে কাম কৰে president is not constantly required to give reason for withdrawal assent okay when bill is returned the house have a reconsidered within a period of 6 months to reconsider within 6 months of it the bill represent again the presidential assent after the pass by the house or houses without amendment it is not mentioned in the constitution whether it is obligatory for the president to give assent to such bill to ইয়াত মানে প্ৰেচিডেণ্টে তেওঁলোকে তেনেকুৱা বিলত assent দিব না নিদিয়ে এটা অব্লিগেটৰি কৰে কোনো মানে কনস্টিটিউচনত লিখা নাই ওকে ঠিক আছে আজিলৈ মানে আছে পলিটিকেল ইয়াৰ নেক্সট পাৰ্টত আমি অলপ কাটো বেয়া কাৰণে প্ৰব্লেম দি আছিলে বেয়া নাপাব থেংক ইউ